আজি আমি আমাৰ বিহিলী বন্ধুসকলৰ বাবে আন এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'ত মই দেখুৱাবলৈ যত্ন কৰিম যে কেনেকৈ অসম শক্তি বিতৰণ কোম্পানী লিমিটেড চমুকৈ APDCLৰ বিদ্যুৎ বিল আমি আমাৰ CEC পৰ্টেলৰ পৰা জমা দিব পাৰি। বিদ্যুৎ বিল আমি জমা দিবৰ বাবে আমাৰ এই প্ৰথমতে আমি আমাৰ এই ডাশবোৰ্ডটো খুলি ল'ব লাগিব আৰু আমি এই ডাশবোৰ্ডটো খুলি লৈ এই চাৰ্চত গৈ আমি চাৰ্চ কৰিম BBPS ইলেক্ট্ৰিচিটি। ইয়াতে আমি ক্লিক কৰিম। এয়া আমাৰ BBPSৰ ডাশবোৰ্ডটো খোল খাইছে। ইয়াত বিল পেমেণ্ট অপশ্যন এটা আছে, এই বিল পেমেণ্ট অপশ্যনত ক্লিক কৰিম। ইয়াৰ পিছত আমি ইয়াতে এই চাৰ্চত গৈ ইয়াতে আসাম এড আসাম লিখাৰ লগে লগে এই আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড নন ৰেপাৰ্ট বুলি লিখা আছে, আমি ইয়াতে ক্লিক কৰিম। ক্লিক কৰাৰ লগতে ইয়াত আমাৰ কনজিউমাৰ আইডিটো আমি বহাই ল'ম। ইয়াৰ পিছত আমি কাষ্টমাৰৰ মোবাইল নম্বৰটো এণ্ট্ৰি কৰিম। ইয়াৰ পিছত আমি পেটেষ্ট বিল ইয়াতে ক্লিক কৰিম। ইয়াত দেখা পাইছে এয়া আমাৰ কাষ্টমাৰৰ ডাটাখিনি ওলাই আহিছে, গতিকে এইখিনি মেটছ আছে নে নাই এবাৰ আমি চাই ল'ম। চাই লোৱাৰ পিছত দেখা গৈছে সকলো ঠিকে থাকে আছে, গতিকে আমি ইয়াতে আমাৰ ৱালেট পিনটো আমি ভৰাই ল'ম। ইয়াৰ পিছত পে'মেণ্টটো কৰি ল'ম। এয়া দেখা পাইছে ছাকচেছফুল্লি মোৰ বিল পে'মেণ্টটো ক্লিয়াৰ হৈ গৈছে, বিল পে'মেণ্টটো হৈ গৈছে, ইয়াতে ৰিচিপ্টখন আহি গৈছে। গতিকে এনেদৰে আমি অতি কম সময়তে আমাৰ বিল ডাশবোৰ্ডৰ পৰা গৈ আমি বিলখিনি পে'মেণ্ট কৰিব পাৰিম। এতিয়া ইয়াতে আমি আমাৰ এই পিনটো প্ৰিণ্ট কৰি ল'ব পাৰোঁ বা ইয়াৰ পৰা আমি ডাউনলোডো কৰি ল'ব পাৰোঁ। এয়া আমাৰ ডাউনলোড হৈ গৈছে। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।